পা মজা পা, মই দুইটাকে কৈছিলোঁ নহয় এয়া কাম নগৰিবি। ইহ দুইটা কি একেবাৰে তেতিয়া ফূৰ্তি। ইহ এতিয়া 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 কানি মৰিছ, এতিয়া কানি মৰিছ, এতিয়া কি কৰিম আৰু, এতিয়া উপায় নাই আৰু, ঢকুৱাকে বান্ধি দিব লাগিব তোৰ পিঠিত। সি আকৌ জহ মাৰিছিল কেনেকুৱা, সি একেবাৰে কিমান উফাই দাং কথা কৈছিল তই শুনা নাছিলি। সি কি কৈছিল কি কৈছিল, একে এনেকুৱাকে চহী কৰি দিম বাইদেউ, কি তোৰ মাৰেও চিনি নাপাব। কিয় এতিয়া কিয় বাইদেউ একেবাৰে এবাৰ চকু পচাওঁতে চিনি পাই গ'ল, কিয় চিনি পাই গ'ল, মোক মোক চেজ কৰিলি তই। ধেই বেং, মইনো কি জানো, তোৰ মাৰৰ চহীটো যে বাইদেউ একেবাৰে মগজত একেবাৰে চাপ মৰা হৈ আছে, মইনো কি জানো। হে মইতো এনেকুৱা কাম ধেৰ কৰিছোঁ, মইতো কোনোদিন ফচা নাই, এই তোক মই সোমোৱাই লৈ এতিয়া মানে ময়ো ফচিলোঁ, মই কৰিবই নালাগিছিল এনেকুৱা। এতিয়া এতিয়া বুজি পাইছ, আমাৰ এজনী একে গোটেইজনী প্ৰফেচাৰ একেবাৰে বাইদেউ লগত এনি টাইম একেবাৰে ফোনত, পিংকিয়ে আজি হাগিলে, পিংকিয়ে আজি পাতিলে, যি য'ত আছে চব জনাব। এতিয়া এতিয়া সেইকাৰণে বাইদেউ যি পাইছে একে চব জনাই দিছে। হ'ব যাচোন যা, হ'ব যা, তই ইমান টেনশ্যন লৈ নাথাকিবি, একো নকৰে যা, মায়ে একো নকৰে, সেই বাইদেউ শুনিছোঁ নহয় কৈ থকা বেছিকৈ হেৰি নকৰিব বুলি, একো নকৰে যা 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 যা, ভয় নকৰিবি যা। ও আই সেই পাতৰ ওচৰলৈ মই নেযাওঁ দেই, ও সাধাৰণ সাধাৰণ কথাতে যেনেকৈ দবা কোবায়, আৰু আজি এইটো এই ইমান এই সাংঘাতিক কথাটোত মোক একো নকৰিব, ৰৈ আছে চাগে চোতালত, এজাৰিলৈ ৰৈ আছে চাগে, মই যদি মিছাই কৈছোঁ তই চোতাল চাবি, ব'ল ৰৈ আছে চাগে, ব'ল ব'ল ব'ল, আমি থৈ আহিম, ব'ল আমি থৈ আহিম, আৰু ক'ম আৰু খুৰীক আৰু অকণমান হেৰি কৰি পেলাই, ব'ল আৰু চবেই হাতে ভৰিয়ে ধৰিম আৰু, ব'ল আৰু ব'ল। ব'ল তিনিও তাকে যদি নোকোবাইছে, মোৰ নামো পিংকি নহয়, ব'ল তই তই আমাৰ মাইক চিনি পাৱ, তই তোৰ মাৰ নিচিনা বুলি ভাবিছ। বেং আমাৰ মায়ে ভাল দেই এইবিলাকত, এই স্কুল গৈছেনে বোলে অঁ গৈছোঁ, আহিলিনে বোলে অঁ আহিলোঁ, এই ইমান এইবিলাকত মাথা মাৰি নাথাকে আৰু। আজি আজি তয়ো খাবি যা, মায়ে বহি থকা নাই চাগে ইমান সময় তোৰ মাৰক লগাই আজৰি, আজি তয়ো পাবি যা, তয়ো পাবি, কিয়নো যে মই ভালকৈ নপঢ়িলোঁ, ভালকৈ নপঢ়িলৈ এতিয়া মোৰ এয়া গতি, আজি বোলে কাইলৈ পঢ়িম, কাইলৈ বোলে পৰহিৰ পৰা পঢ়িম, এয়া কওঁতে কওঁতে গোটেই দিনবিলাক গ'ল, মোৰ পঢ়া দিন বাৰে নপঢ়িল, এতিয়া এতিয়া মোৰ এয়া গতি হৈছে। ব'ল আৰু ব'ল আৰু, সেই ৰাস্তা ৰৈ থাকিলে আৰু সমস্যা একো সমাধান নহয়, ব'ল সময়বিলাকহে এনে এনে যাব, হেৰি এইবাৰ এইবাৰ এইবাৰতো আৰু গ'ল আৰু, অহাৰ পৰা ভালকৈ পঢ়িবি আৰু দে, আমিও ভালকৈ পঢ়িম আৰু, হেৰি সমস্যা নিজে কৰিছোঁ যে নিজে সমাধান কৰিব লাগিব, ব'ল ফেচ কৰিবই লাগিব আৰু, ব'ল ব'ল কি হয় দেখা যাব আৰু, ব'ল তাকে কৰিব লাগিব এতিয়া, ব'ল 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 আহ।